নমস্কাৰ দেই হয় আজি আসলতে আপোনালোকৰ স্কুলত আহিবলৈ পাই খুব ভাল লাগিছে এনেকুৱা এটা আজি পৰিৱেশ আমি সকলোৱে দেখিছো আসলতে এটা এপিটম হয় এটা দৃষ্টান্ত হয় আমি ইমান এটা ধুনীয়া পৰিৱেশ পাইছো কম্পিউটাৰ শিকাত আজি আমাৰ ম্যাথমেটিকৰ ফালৰ পৰা বিনামূলীয়াকৈ কম্পিউটাৰ সম্পৰ্কে কম্পিউটাৰ এটা আমি বেসিক আমি এটা পেৰিমিটাৰ ব্যাখ্যাটো আমি দেখাবলৈ আহিছো এনিমেশনৰ পৰা কেনেকৈ সকলো আমি ল্যাপটপত আজিকালি কেনেকৈ কৰিব পাৰে এখন সিনেমা বনোৱাৰ পৰা সকলোখিনি কাম আৰু এই ক্ষেত্ৰত আপোনালোকৰ সহায় সহযোগিতাৰ বাবে অশেষ ধন্যবাদ সকলো ছাত্ৰ ছাত্ৰীক আজি পাই আমি বহুত ধন্যবাদ সকলোলৈ নমস্কাৰ শুভেচ্ছা থাকিল দেই হয় এতিয়া আপোনালোকৰ স্কুলৰ বিষয়ে জানিবলৈ পাই বহুত ভাল লাগিছে মই ভাবিছো মই দেখা অসমত দেখা প্ৰথম স্কুল হয় আপোনালোকৰ বৰুৱা ব্লক অঞ্চলত আহি পেলাই বৰুৱা ব্লক হাই স্কুলৰ য'ত আপোনাৰ ইমান ধুনীয়াকৈ প্ৰজেক্টৰ আছে প্ৰজেক্টৰত আমি আমাৰ সিদিনাখন দুদিনৰ আগতে ৰেকৰ্ডিঙৰ কৰ্মশালা স্কুলত ৰেকৰ্ডিঙৰ কৰ্মশালা অডিঅ' ৰেকৰ্ডিং ৱৰ্কশ্বপ /clinic in school featuring বৰুৱা ব্লক হাই স্কুল ভিডিঅ'টো এই সকল ছাত্ৰ ছাত্ৰী এই কৰা এটা কৰ্মশালাৰ আমি প্ৰথমতে তেওঁলোককে দেখুৱাইছো আৰু আজি গুগল সম্পৰ্কত আচলতে গুগলটো আচলতে আটাইতকৈ জ্ঞানৰ অভিধান হয় ইংৰাজীৰ অভিধানখন যেনেকৈ ইংৰাজী শব্দ শিকিব পাৰি গ্ৰামাৰৰ বেছি জ্ঞানৰ আচলতে আপোনাৰ অভিধান হয় আটাইতকৈ ভাল লাগিছে আপোনালোকৰ স্কুলত 3D প্ৰিন্টাৰ এটা দেখিছো ইমান ডাঙৰ কথা আৰু আপোনালোকে 3D প্ৰিন্টাৰটোৰ সহায়ত আপোনালোকে 3D প্ৰিন্টিং কৰিও দেখুৱাইছে ইমান এটা ডাঙৰ হেৰি মানে এটা দৃষ্টান্ত সেই বিষয়ে গোটেইখিনি যদি কয় খুব ভাল পাম হয় এই ধেমাজি জিলাৰ ভিতৰতে আমাৰ এই বৰুৱা ব্লক উচ্চ মাধ্যমিক বিদ্যালয়খনে গ্ৰাম্য অঞ্চলত থাকিও চহৰীয়া অঞ্চলৰ বিদ্যালয় ছাত্ৰ ছাত্ৰীসকলৰ লগত আমাৰ ফেৰ মাৰিব পৰাকৈ সেইখিনি শিক্ষণ প্ৰণালী আমি ছাত্ৰ ছাত্ৰীসকলক মানে চেষ্টা কৰিছো আগবঢ়াই দিব কাৰণে আৰু কম্পিউটাৰ ৰিয়েলি আমাৰ বিদ্যালয়ত নাই হোৱা নাই আমি চৰকাৰৰ পৰা এতিয়ালৈকে তথাপি আমাৰ বিদ্যালয়ত থকা 3টা লেপটপ আৰু আমাৰ যিখিনি সা সঁজুলি আছে সেইখিনি পৰা আমি ছাত্ৰ ছাত্ৰীখিনিক বৰ্তমান সময়ত এই যিটো ইন্টাৰনেটৰ যুগ এই যুগটোৰ লগত খোজ মিলাব পৰাকে আমি ক্লাছ 6ৰ পৰা 10লৈ ছাত্ৰ ছাত্ৰীসকলক আগবঢ়াই নিব বিচাৰিছো সেয়েহে আপোনাক আজি আমি আমন্ত্ৰণ কৰি আনিলো আমাৰ মাজলৈ এনেকুৱা এটা ক্লাছ সুন্দৰ পৰিৱেশ হওক ক্লাছ হওক যিটো ক্লাছৰ ছাত্ৰ ছাত্ৰীসকলে আমি এইটো লকডাউনৰ সময়ত তেওঁলোককতো অনলাইন ক্লাছে কৰিছিলো কিন্তু আমি সাকসেস হ'ব নোৱাৰিলো মানে 40% সাকসেস হলো 60% সাকসেস হ'ব নোৱাৰিলো কাৰণ এই সম্পৰ্কত আমাৰ জ্ঞান সীমিত আছে গতিকে আমি ভাবো আজিৰ পৰা হয়তো এটা নতুন দিগন্ত সূচনা হওক অঞ্চলৰ পৰা সূচনা হওক যে ছাত্ৰ ছাত্ৰীসকলে পাঠ্যপুথিৰ লগত সংগতি ৰাখি যাতে এই মোবাইলৰ পৰা ল্যাপটপ কম্পিউটাৰ যোগেদি আমাৰ অকমান আগবাঢ়ি যাওক এই বহল সমাজখনলৈ আজিৰ পৰা বহুত বছৰ আগতে এনেকুৱা এটাও হৈছিলে যে শাস্ত্ৰ আমি বিলাক যেতিয়া সৰু আছিল তেতিয়া আমাক চাব দিয়া হোৱা নাছিল কিন্তু যুগ বদলি হৈ গ'ল সেইখিনি আমি ক্লাছতে পঢ়িবলৈ পালো এতিয়াও এনেকুৱা হৈছিলে ল'ৰা ছোৱালীক আমিও মোবাইল ললে শাস্তি দিয়া বিভিন্ন ধৰণৰ ঘৰবিলাকত ব্যৱস্থা হৈ আছে কাৰণটো এটাই যে ল'ৰা ছোৱালীখিনিয়ে সাম্যক জ্ঞানটো নথকাৰ কাৰণে ভালতকৈ বেয়া ফালে চকু গৈছিলে আৰু চাই পিনি আমাৰ সমাজখন মোবাইলে ক্ষতি কৰিছে বুলি আমি ধৰি লৈছো আৰু ধৰিও লৈছো এতিয়া গতিকে আমি যেতিয়া পজিটিভলি ল'ৰা ছোৱালীখিনিক দেখাই দিম যে আমি গুগলৰ পৰা বহুত শিকিব লগা আছে পৃথিৱীখন আজি গুগলে আমি ঘৰখনৰ ভিতৰতে গুগলে পোৱাই দিব পাৰো গতিকে এইখিনি জ্ঞান যেতিয়া ছাত্ৰ ছাত্ৰীখিনিয়ে পাব তেতিয়া বেয়াখিনি পৰা আঁতৰি আহি আমাৰ ছাত্ৰ ছাত্ৰীখিনি ইয়াত ল'ব আৰু আমি তেওঁলোকক এতিয়া ভৱিষ্যত এই অঞ্চলত আমাৰ যিবোৰ একেবাৰে অমূলক শব্দ ডক্টৰ ইঞ্জিনিয়াৰ বিজ্ঞানী এইবোৰ নাই এইবিলাক হ'ব বুলি মই আশা ৰাখিছো আমাৰ ছাত্ৰ বহুত বহুত ধুনীয়া কথা কৈছে হয় এতিয়া মই এটা কথা জানিব বিচাৰিছো আপুনি অলপ দেৰি আগতে আপোনালোকে 3D প্ৰিন্টাৰত আপোনালোকে 3D প্ৰিন্টিং কৰি পেলাই কি আপোনালোকে বনালে হেতু আমি দেখুৱাম কিন্তু প্ৰথমতে এই 3D প্ৰিন্টাৰটোৰ বিষয়ে কওকচোন ইমান জানি ভাল লাগিছে মোৰ হয় এটো 3D প্ৰিন্টাৰ হয় ইয়াতে ছাত্ৰ ছাত্ৰীসকলে বিভিন্ন ধৰণৰ নতুন চিন্তা চৰ্চা কৰি কিবা এটা বস্তু তেওঁ প্ৰথমে আঁকিলে ঘৰ এটা আঁকিলে বা আপুনি মানে মানুহৰ এনেকুৱা আঁকিলে ইয়াত কম্পিউটাৰ দি দিয়াৰ লগে লগে কম সময়ৰ ভিতৰত আমাৰ এইবিলাক হেৰি আছে এইখিনি দ্বাৰা ই মানে প্ৰিন্ট কৰি পিনি উলিয়াই দিব যিটো মানে ভাল লাগি যায় বস্তু ইমান ভাল লাগিছে এখন হাই স্কুলত 3D প্ৰিন্টাৰ লৈ পেলাই আৰু অলৰেডি আপোনালোকে আৰু এজন যদি ছাত্ৰক কয় আপোনালোকে যিখিনি প্ৰিন্টিং কৰিলে সেই কাপলেটটো যদি চাবলৈ পাওঁ খুব ভাল লাগে
এয়া আপুনি কেতিয়া আনিলে 3D প্ৰিণ্টাৰটো এইটো আমি আজি এবছৰ হৈ গৈছে হয় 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 এতিয়া কিন্তু লকডাউনৰ কাৰণে আমি বহুত কাম কৰিব বহুত কেইটামান ট্ৰেইনিং দিয়া হৈছে ছাত্ৰ ছাত্ৰী বহুকেইটা ট্ৰেইনিং দিব পৰা নাই কাৰণ এইখিনি শিকাবৰ কাৰণে সাধাৰণতে দিল্লী পৰাই মানুহ আহে আৰু লকডাউনৰ কাৰণে কোনো আহিব পৰা নাই এতিয়া পৰৱৰ্তী স্কুল খুলি আছে লাহেকে আমি এইখিনি কৰি লৈছো এয়া এই কাপ বনোৱা হৈছে বৰুৱা ব্লক হাইস্কুলৰ এটা কাপ মানে এটা এক্সাম্পল হে তো এইটো এটা নেম প্লেট ইয়াত লিখা আছে পি ডোৱাৰা হেডমাষ্টাৰ এনেকে বহুত বস্তুৱে বনাব পাৰি গোটেই বস্তুটো বনাব পাৰি ইমান ধুনীয়া লাগিছে এইটো হয় এই কাপটো ইমান ধুনীয়া লাগিছে গতিকে এনেকুৱা গাঁও এটা অঞ্চলৰ পৰা এনেকুৱা বস্তুবোৰ হয় ধুনীয়া সেইটো হয় ইয়াত যদি আমি থৈ দিওঁ এই 3D প্ৰিণ্টাৰটোৰ সহায়ত আপোনালোকে এইটো কাপ আৰু এইটো হয় আপুনি যদি দুটা ধৰি দিয়ে মোৰ ভাল হ'ব হয় হয় এতিয়া এইটো এনেকে থৈ দিলে থেংক ইউ হয় এইটো 3D প্ৰিণ্টাৰ সহায়ত প্ৰিণ্টিং কৰি উলিয়াইছে অসমৰ এখন হাইস্কুলত 3D প্ৰিণ্টাৰ আছে আৰু 3D প্ৰিণ্টিঙৰ সহায়ত তেখেতসকলে 3D প্ৰিণ্টিঙো কৰিছে কাপটো আৰু এইখন থাৰ্ড ডাইমেনশ্যনৰ এটা মডেল সাজি উলিয়াইছে এইটো কাপটো এই আৰু তেওঁলোকৰ এই ক্ষেত্ৰত তেওঁলোকে 3D যিকোনো ডিজাইন আৰু এনিমেশ্যনো শিকিব পাৰিব আৰু সকলো ধৰণৰ 3D ডিজাইন কৰিব পাৰিব বহুত ধন্যবাদ হেকত তোমালোকলৈ আজি বহুত শুভেচ্ছা জনাইছো এনেকুৱা এখন স্কুলত পঢ়িব নাপাই তোমালোকে নিজকে সুখী বুলি ভাবানে সকলোৱে হয় সকলোৱে ছাৰ বাইদেউৰ সকলো যিমান যিসকল লোকৰ তত্ত্বাৱধানত এইখিনি সম্ভৱ হৈছে সকলোৱে এটা আমি গ্ৰেটিটিউড সূচক এটা হাত চাপৰি বজোৱা সকলোৰে আজি ছাৰ আমি যিটো ভিডিঅ' আমি কৰিছিলোঁ আপুনি এইফালে আহি গ'লে ভাল পাম আজি সেই ভিডিঅ'টো আমি বজাইছোঁ আমি সিদিনাখন 3 দিনৰ আগতে এটা ভিডিঅ' কৰিছিলোঁ এই ভিডিঅ'টো চাওঁ আহক এই ভিডিঅ'টো আমি ইউটিউবত এতিয়া চাম আমি ইয়াত এতিয়া প্ৰজেক্টৰ সহায়ত ইমান ধুনীয়াকৈ এইটো ভিডিঅ' নমস্কাৰ মোৰ নাম সিন্ধু গৌতম Bye.